কলিয়াবৰৰ পুনৰ বনৰজাৰ দপদপনি। এটা নহয় দুটাকৈ ঢেকীয়া পতিয়াৰ মুক্ত বিচৰণ বাগিচা ভূমিত। নিউজ এইটিনৰ কেমেৰাত আবদ্ধ বাঘ বিচৰণৰ এক্সক্লুচিভ দৃশ্য। পূৰ্বে এটা বাঘহে প্ৰত্যক্ষ কৰি আহিছিল স্থানীয় ৰাইজে। বৃহস্পতিবাৰে বিয়লি একেলগে দুটাকৈ ঢেকীয়া পতিয়া বাঘ প্ৰত্যক্ষ কৰে বাগিচাৰ শ্ৰমিক তথা বন বিভাগৰ লোকে। দুফুটৰ ওপৰত হ'ব ওখটো, একদম ইমানত আৰু সিমানত বাঘ, মই ইমানত, সিও ভবা নাছিলে যে মই আহি আছো বুলি। ভয় লগা নাই? ভয় মানে ভয়নো কাৰ নালাগিব মৰিবলৈ, কিন্তু তথাপিও মই মৰসা দি মই মানে হেই হেই কৈছোঁ খালি, তেতিয়া বাঘটো এৰি দৌৰ মাৰিছে আৰু এই গাঁৱৰ মানুহ আহিছে। কলিয়াবৰ চাহ বাগিচাৰ তিনি নম্বৰ বাগানৰ সমীপতে বাঘ দুটা প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। বাগিচাৰ কাষেৰে নগা পথাৰত বাঘ দুটাই বিচৰণ কৰাৰ দৃশ্য আবদ্ধ হৈছে একমাত্ৰ নিউজ এইটিনৰ কেমেৰাত। বাঘ ধৰিবলৈ এই মুহূৰ্তলৈ পিঞ্জৰা স্থাপন কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগ। আপোনাৰ কলিয়াবৰ চাহ বাগিচাৰ তিনি নম্বৰ বাগানত ওলাইছিলে, এতিয়া বৰ্তমান বাঘটো আমাৰ আৰএফৰ ফালে সোমাই গৈছে, কামাখ্যা আৰএফৰ ফালে। দুটা দেখা পোৱা গৈছে, এতিয়া ঢেকীয়া পতিয়া, সেইটো আমি উৰ্ধতম কৰ্তৃপক্ষক জনোৱা হৈছে, এতিয়া তেওঁলোকে যিটো কি কৰে সেইটো তেওঁলোকে কৰিব আৰু। আনহাতে দুটাকৈ বাঘ একে স্থানতে প্ৰত্যক্ষ কৰি আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। উল্লেখযোগ্য যে যোৱা তিনিদিনত বাঘে নিধন কৰিছে পাঁচটাকৈ পশুধন। তাৰ গতিবিধিখিনি চাই আছো, কালিতো আমি যিটো যিকণ জেগাত পাইছিলোঁ সি আজি সেইকণ জেগাত নাই, আজি আকৌ পুনৰ বেলেগ জেগাত ওলাইছে, আৰু বিশেষকৈ আমাৰ ৰিজাৰ্ভ ফৰেষ্টখন একেবাৰে ওচৰত আছে, সেই বাগানলৈ ওলাই যদিও মানুহজনো দেখি ঘপককৈ মানে ৰিজাৰ্ভত সোমাই যায়, গতিকে কিমানখিনি পৰা যায় আৰু। আপোনাৰ ছাগলী কৰিছে চাৰিটা আৰু গাহৰি এটা, আজি কৰা নাই বৰ্তমান। কলিয়াবৰৰ পৰা দিবাকৰ দাস, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।